নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নিট ড্ৰিমছলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে এখন শাৰীৰ পৰা কেনেকৈ এযোৰ মেখেলা চাদৰ বনাব পাৰি তাকে দেখুৱাবলৈ লৈছো। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই থাকিব আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব, কমেণ্ট কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। শাৰী এখনত যেহেতু 5ৰ পৰা 5.5 মিটাৰ ফেব্ৰিক থাকে, গতিকে মই চাদৰ এখনৰ জোখেৰে যিমানখিনি ফেব্ৰিকৰ প্ৰয়োজন হ'ব সিমানখিনি কাটি লৈছোঁ আৰু বাকীখিনি মই মেখেলাৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। এইখন চাদৰখনৰ আঁচলটো হয় আৰু মই দুইটা ছাইডেই দহি কৰি দিছোঁ। যিহেতু চাদৰৰ কাৰণে মই শাৰীখন মাজতে কাটি লৈছিলোঁ আৰু চাদৰখনৰ আনটো ছাইড খালী হৈ থাকিলে বেয়া দেখি, সেইকাৰণে মই মেখেলাখনৰ পৰা ওপৰৰ পাৰ্টটো কাটি এনেদৰে চাদৰখনত জইন কৰি দিছোঁ। এখন মেখেলাখন হয়। ব্লাউজটোৰ কাৰণে মই বেছিকৈ ৱৰ্ক কৰা পাৰ্টখিনি স্লিভছত ব্যৱহাৰ কৰিছোঁ আৰু তেনেকৈয়ে মই এটা পাৰ্ট বেক চাইডেও লগাই দিছোঁ আৰু মই ব্লাউজটোত এডাল দৰি ব্যৱহাৰ কৰিছোঁ, যিহেতু ব্লাউজৰ বেক নেকটো মই অলপমান ডিপ ৰাখিছোঁ। আৰু এইটো হ'ল কাপোৰযোৰৰ মোৰ কমপ্লিট লুকটো। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকৰ কিছু পৰিমাণে হ'লেও সহায় হ'ব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।